কেতিয়াবা হেৰায়ো বৰ ভাল লাগে। মানে হেৰালেহে নতুন পথৰ সন্ধান পোৱা যায়। তাহাঁত এতিয়া কোনোমতে মেট্ৰিকটো পাছ কৰিলো, তই ডাঙৰ মানুহ হ'ব লাগিব। এটি তোমাৰ এখন খুব ধুনীয়া, সঁচা ভাল পোৱা, বাস্তৱ কাহিনীৰ আধাৰত নিৰ্মাণ কৰা এখন অসমীয়া ছবি। ভাল নাছিল আজিও ছবিখন অহাকালিলৈ আপোনাৰ কাষৰ ছবিগৃহত শুভ মুক্তি দিয়া হ'ব। ইতিমধ্যে এই ছবিখনৰ প্ৰিমিয়াৰ শ্ব' মই চালোঁ, মোৰ যে খুব ভাল লাগিল। আমাৰ ছোৱালীৰ পৰা আঁতৰত থাকিবি, লাষ্ট ৱাৰ্নিং দিলোঁ। অমুদা, তোমাৰ জীৱনৰ দুটা দিনো মোক দিব নোৱাৰানে? তুমি যাক বিচাৰি গৈছিলা পালানে? ইতিমধ্যে মই আপোনাক কৈছোঁ, সঁচা ভালপোৱা আৰু বাস্তৱ কাহিনীৰ আধাৰত এই ছবিখন নিৰ্মাণ কৰা হৈছে। গতিকে এই ছবিখন চাবলৈ যে একদমেই নাপাহৰিব আপোনালোকে। ইতিমধ্যে মই কৈছোঁ চিনেমাখন খুব ধুনীয়া আছিল, বিশেষকৈ সংলাপবোৰেই হওক বা চিনেমাখনৰ যিটো কাহিনী মোৰ খুব ভাল লাগিল, তাৰ সমান্তৰালকৈ যদি চাই অভিনয়ৰ কথা যে খুব ভাল লাগিল। এগৰাকী অভিনেত্ৰী আছে, তেখেতৰ কাষলৈ মই যাবলৈ চেষ্টা কৰিম, তেখেতৰ পৰাও কিছু কথা মই জানিবলৈ চেষ্টা কৰিম। পোনে পোনে মই আপোনাৰ কাষলৈ আহিছোঁ, শুভেচ্ছা জনাইছোঁ প্ৰথমতে। আজি প্ৰিমিয়াৰ শ্ব' চালোঁ, মই যে দৰ্শক হিচাপে অনুৰাগী আছে, মোৰ খুব ভাল লাগিল। চিনেমাখনত প্ৰথম যেতিয়া আপুনি অভিনয় কৰিছিলে কেনেকুৱা হ'লে হৈছিলে আৰু পাছত এতিয়া চাইছোঁ খুব ভাল হৈছে? যেতিয়া মই অভিনয় কৰিছিলোঁ চিনেমাখন, প্ৰথমতে কাহিনীটো শুনাৰ পিছতে অনুভৱ কৰিছিলোঁ যে চিনেমাখন খুব মনোৰম, সামাজিক দায়বদ্ধতাৰে আগলৈ যাব, আৰু লগতে আমি প্ৰত্যেকে প্ৰত্যেকক বিচাৰি পাম বুলি অনুভৱ কৰিছিলোঁ। আৰু আজি যথেষ্ট মই আবেগী হৈছোঁ, নিজকে যেনেকৈ মই বিচাৰি পাইছোঁ প্ৰত্যেকে বিচাৰি পাইছে। আৰু যিহেতু প্ৰেম এটা স্বৰ্গীয় শব্দ, প্ৰেম শব্দটোৱে আচলতে মানুহৰ যিকোনো সময়ত প্ৰথম প্ৰেম, শৈশৱৰ প্ৰেম, সঁচা প্ৰেমে আপুনি কৰে। আজি আপুনি ছবিখন চাই এতিয়া অনুভৱ কৰিলে আৰু মই চাই থাকোঁ, এইটো কাৰণে ভাল লাগিছে। চিনেমাখন খুব সহজ হ'ল, এনেকুৱা লাগিছে যে সঁচা সঁচি এখন কাহিনীতে চাই আছোঁ, তেনেকুৱা লাগিলে, অভিনয় যে নালাগিলে। সেইটোতো হয়, কাৰণ কাহিনীটো ইমান সহজৰ লগতে চিত্ৰনাট্য ইমান সহজৰূপে লৈছে, আৰু আমাৰ পৰিচালকে প্ৰথমৰ পৰা খুব আমাৰ যিটো প্ৰি প্ৰডাকশ্যন বুলি কয় ইমান বেছি তাকে সাৱলীলভাৱে কৰিছে, আমাৰ ৰিহাৰ্চেল কৰাইছে, কষ্টিউমৰ পৰা মেকআপৰ পৰা একদম সহজভাৱে লৈ গৈছে। ধন্যবাদ থাকিল। গতিকে মই কৈয়ে আছোঁ আৰু বিশেষ নকওঁ, আৰু আমি জানিবলৈ চেষ্টা কৰিম। তেখেতে ইতিমধ্যে কৈছে, মই মোৰ চাই পেলাই যে খুব ভাল লাগে, পাৰ্চনেলি মই এইটোৱে কৈছোঁ, খুব সহজ সৰল, তাৰ সমান্তৰালকৈ সংলাপবোৰো যে একদম হৃদয়স্পৰ্শী। আৰু আছে বাৰু কথাবলৈ চেষ্টা কৰিম, এগৰাকী কণমানী অভিনেত্ৰী আছে, তাইৰ সৈতেও মই কথাবলৈ চেষ্টা কৰিম। যেতিয়া বোলে এটি তোমাৰ চিনেমাখন চাবলৈ আহিব, এই কণমানী যদি তাত এটা অভিনয় কৰিছে খুব ধুনীয়া, লৰালি কালৰ যি মুখ্য চৰিত্ৰ লৰালি কালত তাই সেইটো অভিনয় কৰিছে, তাইকে সকলো যাম। কোনোতে মই তোমাৰ নামটো জানিব চেষ্টা কৰিম, চলা হয়। তুমি প্ৰথম হয়তো অভিনয় কৰিছে চিনেমাত, এনেকে চিনেমাত প্ৰথম, কিন্তু চিৰিয়েলবিলাকত মই কৰি থাকোঁ। কোন কোন চিৰিয়েল কৰিছে? চেনেল কৰিছোঁ, প্ৰায় মাও অভিনেত্ৰী নেকি? মা অভিনেত্ৰী, গতিকে মাক চাই যে যিবোৰ যে কয় ঠিক তেনেকুৱাই, খুব ধুনীয়া তাইৰ অভিনয়, মোৰ খুব ভাল লাগিলে, মই ইতিমধ্যে কৈছোঁৱেই। আৰু তুমি দৰ্শকসকলক কি কোৱা, যিসকলে চাব তেখেতসকলক কি কোৱা? এটি তোমাৰ নামটো আকৰ্ষণীয় আৰু খুব কাব্যিক ৰূপত, কাব্য এটা সুন্দৰ কবিতাৰ দৰে উপস্থাপন হৈছে গোটেই কথাটো। ফটোগ্ৰাফি খুব ভাল হৈছে, সকলোৰে অভিনয় ভাল হৈছে, আৰু অন্তৰ অনুভৱ ভাল পোৱাৰ এইটো অন্য মিঠা যিটো অনুভৱ। চিনেমাখন চাই তেতিয়াহে ভাল লাগে যেতিয়া গানকেইটা ভাল হয়, নহয়নে বাৰু? চিনেমাখন চাই থাকোঁতে যেতিয়া গানকেইটা শুনিছিলোঁ, গানকেইটাও খুব ধুনীয়া আছিলে। সেই গানকেইটাটো কোনে গাইছে হয়তো আপোনাৰ জানিবলৈ নিশ্চয় মন গৈছে। মোৰ কাষত সেই গায়িকাগৰাকী আছে, পোনে পোনে মই তেখেতৰ কাষলৈ যাম। পোনে পোনে মই আপোনাক শুভেচ্ছা জনাইছোঁ, প্ৰিমিয়াৰ চালোঁ, খুব ধুনীয়া। আপোনাৰ নামটো? মোৰ নাম জ্যোতিমালা বুঢ়াগোহাঁই। জ্যোতিমালা বুঢ়াগোহাঁই, আৰু গোটেইকেইটা গান আপুনি গাইছে? গোটেইকেইটা গান মানে এটা ছিংগল আছে, এটা ডুৱেট আছে, আৰু এটি গীত মোৰ কম্পজিশ্যনৰ হিৰঞ্জ্যোতি নাথে গাইছে। চিনেমাত এইবাৰ গৈছে নে ইয়াৰ আগতে আপুনি গাইছে? গতিকে দৰ্শকসকলে এটা কথা কওক, এটি তোমাৰ যিখন চিনেমা ইতিমধ্যে আজি প্ৰিমিয়াৰ শ্ব' হৈ গ'ল,
ইতিমধ্যে আপনার কাপড় যে সিনেমা হল কেটাত উপলব্ধ হল, গতি সেই সিনেমা হল চাবলে নাপাহরব। তার সমান্তরক গানকিটা যে একদমই শুনব, খুব ধুনিয়া গান। আর আমি ইতিমধ্যে শুনিল আর এখানে গোটেকিটা গান গাইছে, তার সমান্তরক শুনছো তখেতরে, গতি আপনাদের চাবলে যে একদম নাপাহরব। আপনি এখন শুনে ভাল হয়? আসলতে যিসকলে সংস্কৃতি সাংস্কৃতিক কর্মী বা সংস্কৃতির লগত জড়িত আর যিসকলে আসলে সিনেমা বা গীত শুনে ভাল পায় আর যিসকলে অকন অগতানুগতিক সিনেমা চাই ভাল পায়। নিজকে চাবা, তুমি একে ঠাইতে আছা আর তুমি নিজের কথা নোকোয়া কেউ? I just finished half an hour to that 2 in 3 years. কেসা করি বলে বড় ভাল হল চকুটো ধরে তা ক পোকাম ঘুরি আনি বলে সদায় ভাবলি গুলগার পঞ্চ কম আছে তেতিয়াও কম আহিব ইমান কথা জানা সৰুৰে পৰা মনত এটা ভাবি আছিল ছবিখনৰ প্ৰিমিয়াৰ শ্ব' চাই উঠি চকু সেমেকি উঠিল, হৃদয়খন ধুই আহিলোঁ। প্ৰতিশ্ৰুতি দিব পৰাকৈ আপোনাকো ক'ব পাৰোঁ, খুব মানে বহুতেই ভাল হৈছে, চাব দেই আপোনালোক সকলোৱে। এটি তোমাৰ ঋতু মানে নিব।